ন জ্বলাবা চাকি তুমি আন্ধাৰি লাগে ভাল মোৰ বাবে লগৰীয়া আন্ধাৰী চিৰ আন্ধাৰি চিৰকা অন্ধাৰী চিৰকা এখন বাস্তৱ জীৱনৰ দুখৰীয়া ছবি আমি দেখুৱাবলৈ বিচাৰিছোঁ মই বৰ্তমান উপস্থিত আছোঁ তেজপুৰৰ নাম দেউৰী গাঁৱত জন্মান্ধ মীনা নায়ক বৰ্তমান ছাপন্ন বছৰ এইগৰাকী অবিবাহিত যুৱতী বছৰ বছৰ ধৰি এই যি জৰাজীৰ্ণ ঘৰ সেই জৰাজীৰ্ণ ঘৰটোতে বসবাস কৰি আহিছে কিন্তু চৰকাৰী আঁচনিয়ে ঢুকি পোৱা নাই মীনা নেওগক কিয়নো মীনা নায়গৰ হাতত নাই এতিয়া এখন আধাৰ কাৰ্ড যাৰ বাবে মীনানায়ক বঞ্চিত হ'বলগীয়া হৈছে বিভিন্ন চৰকাৰী আঁচনিৰ পৰা এটা জৰাজীৰ্ণ জুপুৰি ঘৰতেই মীনানায়োগে বছৰ বছৰ ধৰি তেওঁ এক দুৰ্বিষ জীৱন কটাই আহিছে আঁচনিৰ নামত কেৱল মাত্ৰ অনাময় আঁচনি লাভ কৰিছে তাৰ বিপৰীতে কিন্তু বাকী আঁচনি লাভ কৰা নাই ৰেচন কাৰ্ড আছিল তাৰ পৰা বঞ্চিত হ'বলগীয়া হ'ল মূলত কাৰণ হৈছে এখন আধাৰ কাৰ্ড যাৰ বাবে লাভ কৰিবলৈ সক্ষম হোৱা নাই এগৰাকী সুন্দৰ কণ্ঠ অধিকাৰী মীনা নায়ক মই তেওঁৰ পৰা জানিব বিচাৰিম আপোনাৰ এই জন্মান্দতাৰ বাবেই আধাৰ কাৰ্ড নাই যাৰ বাবে একো আঁচনি পোৱা নাই কওকচোন কথাবোৰ কওক মই প্ৰথমতে তাৰপিছত মা মৰি যোৱাৰ পিছত ভাইটি পলাশ নেওগে মোৰ নামত বনাই দিলে মোৰ নামত বনাই দিয়াৰ পিছত তাৰপিছত যেতিয়া আধাৰৰ হেৰি আহিল প্ৰব্লেম আধাৰৰ প্ৰব্লেম অহাৰ পিছৰ পৰা তাৰপিছত আধাৰ মানে প্ৰবীণ শইকীয়াৰ দোকানীজনে কয় যে নামটো কাটিব লাগিব আধাৰ নাই তেনেকৈ তেনেকৈ কয় লাছত নামটো কাটিয়ে দিলেগৈ তাৰপিছত নামটো কটাৰ পিছত জলি বৰা নেওগৰ নামত গুচি যায় কাৰ্ডখন কিন্তু আমি জানো চাউল খাব নালাগে আমি মোৰ কাটিলে মোৰ দেউতা একান্নব্বৈ বছৰীয়া হ'ল বিৰান্নব্বৈত ভৰি দিলে মোৰ দেউতাই কাটিলে চাউলৰ কাৰ্ডৰ নাম আয়ুস্মান কাৰ্ড নাই আমাৰ একোৱেই সুবিধা নাই দিব্যাংগ আঁচনি সেয়া সেইটো আঁচনি এহেজাৰকৈ দিছিলে দীনদয়াল এতিয়া শুনিছো অৰুণোদয় কৰি দিলে যদি আধাৰৰ কাৰণে নহয় এইটো সোমাইছেনে নাই মই গমেই পোৱা নাই এতিয়ালৈকে মই কষ্টতে থাকিবলগীয়া হৈছে তাৰমানে বেংকৰ একাউণ্ট হেৰি কৰিবলৈ গ'লে বেলেগৰ হাতত পইচা নিদিয়ে আৰু যাবলৈ মোৰ অসুবিধা অলপ যাম বুলি ভাবি থাকোতে ভাগিনটোৰ লগত যাবলৈ অলপ অসুবিধা হৈ আছে গতিকে আমাক যদি সেই পইচাটো তিনি হাজাৰ মানকৈ কৰি দিলেহেতেন মুখ্যমন্ত্ৰী ছাৰে তেতিয়া অলপ সুবিধা হ'লহেতেন কাৰণ বাৰশ বা এহেজাৰ টকাত আমাৰ একোৱেই নহয় অসমত আৰু দিব লাগে এই আমাৰ মোৰ নিচিনা দৃষ্টিন একেবাৰে পৰি থকা তেনেকুৱা আমাৰ আধাৰ নাই হেৰি নাই আমিতো ভোটবিলাক দিবই লাগে আমাৰ কাৰণেতো একোজন নেতা হ'ব পাৰে সকলো গতিকে আমি যেতিয়া ভোটটো দিব লাগে আমি সেইখিনি সুবিধা পাব লাগে ঠিক কথা কৈছে আপুনি আপোনালোকৰ ভোটাধিকাৰো এটা প্ৰয়োজন সাব্যস্ত কৰে গতিকে আপুনি কি ক'ব এই মুহূৰ্তত মুখ্যমন্ত্ৰীক আবেদন জনাব নেকি বিশেষভাৱে যে যিসমূহ দৃষ্টিহীন লোক আছে যিসকল তেওঁলোকৰ ক্ষেত্ৰত আধাৰৰ কাৰণে এটা সুকীয়া ব্যৱস্থা কৰক মই মুখ্যমন্ত্ৰী ছাৰক নমস্কাৰ জনাই কৈছো যদি কিবা ভুল ভণ্টি হয় নেদেখা ছোৱালীটোক ক্ষমা কৰি দি পেলাই আমাক এইখিনি সুবিধা দিব লাগে কাৰণ আমাৰ পইচাটো অলপ বঢ়াই দিব লাগে এতিয়া সকলো চাকৰিয়াল বা বহুত সবেই বহুত বহুত পইচা পায় আমিতো একোৱেই নাপাওঁ এহেজাৰ বা বাৰশ টকাত আমাৰ একোৱেই নহয় আমাৰ যদি পইচাটো অন্ততঃ তিনি হেজাৰো কৰি দিলেহেঁতেন আমাৰ যিকেইটা পইচা যাওঁ আমাৰ ডেজ পাতি বা ডাক্তৰৰ দিশতে আমাক তেনেকুৱাতেই গুচি যায় আৰু চাউলৰ কাৰ্ডখনৰ কাৰণে যদি কিবা এটা কৰি দিয়ে বা আয়ুস্মানটোৰ কাৰণে কিবা এটা কৰি দিয়ে আমাৰ সুবিধা হয় হয় নিশ্চিতভাৱে এইগৰাকী হৈছে দৃষ্টিহীন মীনা নেওক আৰু নাম দেউৰী গাঁৱৰ সিদ্ধেশ্বৰ নেওগ আৰু প্ৰয়াত ইয়া নেওগৰ জ্যেষ্ঠ কইনা তেওঁ দৃষ্টিহীন হোৱাৰ লগতে এগৰাকী সুন্দৰ কণ্ঠ অধিকাৰী আপোনাৰ সমস্যাসমূহ আমি শুনিলো আহ এইবাৰ আপোনাৰ পৰা এটি গীত সুধিব বিচাৰিম ক'তো গীত গাওঁ আৰু জ্যোতি সংগীত গালি হ'ব নেকি আহ আপুনি যি ভাল পায় এটা গীত সপোনৰ হাঁহিটি চাই অপোনৰ হাঁহিটি চাই আমাৰে সখীয়া আকুল বিয়া কোলে সপোনৰ হাঁহিটি চাই অ সপোনৰ হাঁহিটি চাই সপোনত কোঁৱৰে এইগৰাকী অবিহিত ছাপন্ন বছৰীয়া যুৱতী এগৰাকী সুন্দৰ কণ্ঠৰ অধিকাৰী কেৱল দৃষ্টিহীনৰ বাবেই আজিকো প্ৰতি তেওঁ লাভ নকৰিলে এখন আধাৰ কাৰ্ড যিহেতু আধাৰ কাৰ্ডৰ লগতে সকলো আঁচনি জড়িত হৈ পৰিছে গতিকে তেওঁ ৰেচন কাৰ্ডৰ পৰাও বঞ্চিত হবলগীয়া হৈছে আয়ুষ্মান বা ইত্যাদি যিসমূহ চৰকাৰী আঁচনি সকলোৰে পৰা বঞ্চিত হৈছে আৰু মৃণানজ মুখ্যমন্ত্ৰীৰ ওচৰত প্ৰাৰ্থনা জনাইছে দৃষ্টিহীন তেওঁ যিসকল লোক আছে তেওঁলোকৰ ক্ষেত্ৰত আধাৰৰ এক সুকীয়া ব্য়ৱস্থা কৰক আৰু দিব্যাংগ সকলৰ ক্ষেত্ৰত যি পাৰিতোষিক হাজাৰৰ পৰা বাৰশ টকা তেওঁলোকক প্ৰদান কৰা হৈছে সেয়াও বৃদ্ধি কৰক তিনি হাজাৰ টকালৈ গতিকে এই মুহূৰ্তত এইগৰাকী দিব্যাংগ যুৱতীৰ মুখেৰে যি মুখ্যমন্ত্ৰীলৈ আহ্বান সেয়া মুখ্যমন্ত্ৰীয়ে যেন এই ক্ষেত্ৰত তেওঁ গুৰুত্ব প্ৰদান কৰে আমি দেখুৱাইছোঁ তেজপুৰ নামদেৰি গাঁৱৰ পৰা এয়া মৃণানায়ক মৃণানায়ক একমাত্ৰই এটা উদাহৰণহে এনেধৰণৰ দৃষ্টিহীন বহু লোক আছে বহু দিব্যাংগ আছে যিসকলৰ এখন আধাৰ কাৰ্ড নাই এই মুহূৰ্তত আৰু সকলো চৰকাৰী আঁচনিৰ পৰা তেওঁলোক আধাৰ কাৰ্ডৰ বাবে বঞ্চিত হবলগীয়া হৈছে আৰু ই এক দুৰ্ভাগ্যৰ বিষয় হিচাপে বিবেচিত হৈছে